নমস্কার এই মুহূর্তত জনাইছো ৰাইজৰ ছাত্ৰ-ছাত্ৰী লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এবাৰ একাদশ দ্বাদশ শ্ৰেণীৰ পৰা বাতিল নহয় বিহু আৰু স্বদেশ অধ্যয়ন এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ আছো আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ অধ্যক্ষ আৰু সচিবৰ সৈতে এক গুৰুত্বপূৰ্ণ বৈঠক সমাপ্ত কৈছে বাতিল কৰা নহয় স্বদেশ অধ্যয়ন আৰু বিহু একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰা পাঠ্যক্ৰমক লৈ এক গুৰুত্বপূৰ্ণ অভিযোগ উঠিছিল কৈছে আছুৰ সৈতে বৈঠকত মিলিত হৈছিল উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্ম গোহাঁই বৰুৱা আৰু বিহু সন্দৰ্ভত পৰিকল্পিতভাৱে ব্যৱহাৰিক আৰু প্ৰয়োগিক শিক্ষা প্ৰদানৰ আশ্বাস সংসদৰ ইফালে আছু আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ সচিবৰ সৈতে হোৱা বৈঠক সমাপ্ত ঘটিল ইফালে বাতিল কৰা নহয় স্বদেশ অধ্যয়ন আৰু বিহু একাদশ আৰু দ্বাদশ শ্ৰেণীৰ প্ৰায় কথা জানিবলৈ দিছে আৰু আছুৰ সৈতে বৈঠকত মিলিত হৈছিল উচ্চতৰ মাধ্যমিক আৰু শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্মিণী বৰাই গোহাঁই ইফালে বিহু সন্দৰ্ভত পৰিকল্পিতভাৱে ব্যৱহাৰিক আৰু প্ৰয়োগিক শিক্ষা প্ৰদানৰ আশ্বাস সংসদৰ আৰু বাতিল কৰা নহয় স্বদেশ আৰু অধ্যয়ন আৰু বিহু আৰু একাদশৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ কোনো কাৰণতে বাতিল নহয় বিহু আৰু স্বদেশ অধ্যয়নৰ পাঠ্যক্ৰম বৰ্ডে পৰীক্ষাৰ আগতে পাঠ্যক্ৰম সলনিৰ চেষ্টা চলাওঁতে আছুৰ বৈঠকত এই সিদ্ধান্ত লৈছে পাঠ্যক্ৰম বাতিল নহয় এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ বাতিল নহয় বিহু আৰু স্বদেশ অধ্যয়নৰ পাঠ্যক্ৰম এই কথাই জনাই শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্মিণী গোহাঁই বিভিন্ন বিতৰ্ক চলি থকাৰ মাজতেই সোমবাৰে আছু আৰু শিক্ষা সংসদৰ মাজত হোৱা বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু বিহু সন্দৰ্ভত পৰিকল্পিতভাৱে শিক্ষা প্ৰদানৰ আশ্বাস শিক্ষা সংসদৰ বৈঠকৰ পিছতে এক সংবাদমেল সম্বোধন কৰি আছুৰ সভাপতি শংকৰজ্যোতি বৰুৱাই কয় যে বাতিল নহয় বিহুৰ পাঠ্যক্ৰম বৰুৱাই কয় যে স্বদেশ অধ্যয়ন বিষয়টো ভূগোল আৰু বুৰঞ্জী হিচাপে অন্তৰ্ভুক্ত কৰা হ'ব কোনো কাৰণত বাতিল কৰা নহয় ইয়াৰ লগে লগে বিহুৰ ব্যৱহাৰিক দিশবোৰ ওপৰত হৈ থকা অসুবিধাসমূহ দূৰ কৰাৰ বাবে এলানি আলোচনা হ'ব ইফালে বিশিষ্ট ব্যক্তিৰ পৰা উপদেশ লৈ কেনেদৰে ব্যৱহাৰিক আৰু প্ৰয়োগিক দিশত পৰিকল্পিতভাৱে আগবঢ়াব নিব পাৰে তাৰে চিন্তা কৰিব পাৰে।